সময় তেতিয়া 5:15 হঠাৎ শুনা পালো ঘৰৰ দিনত তোমাৰ টুকৰ। লগে লগে খিৰিকি মেলি চালো আৰু সোমাই আহিল তোমাৰ আচলৰ এজাক মলয়া বতাহ। দুহাতেৰে দুচকু মোহাৰি বাহিৰলৈ ওলাই গৈ দেখিলো, বৰ্ষা তুমি যে আকৌ আহিলা। তোমাৰ প্ৰতিটো আঙুলিৰ পৰশত জীপাল হলো মই। ৰাখিব খুজিছিলো তোমাক আৰু কিছু ক্ষণ ধৰি, কিন্তু তুমি যে ঠিকনাবিহীন এটি ৰঙীন বিহংগী। হঠাৎ আগমনেৰে মোৰ দৰে আৰুনো কিমানক বলীয়া কৰিলা বৰ্ষা। মাথো এবাৰ কৈ যোৱা না, আকৌ কেতিয়া আহিবা।